বিজেপি চৰকাৰে আক্ৰোশমূলকভাৱে আচলতে অখিল গগৈ ডাঙৰীয়াক হাত মাৰি কাৰাবন্দী কৰি থৈছে। ইটোৰ পিছত ইটো ভুৱা গোচৰ যাব পিনে আচলতে কৃষক মুক্তিৰ যি সংগ্ৰাম, কৃষক মুক্তিৰ যিসকল লিডাৰ আছিলে তেওঁলোকে আচলতে কাৰাৰুদ্ধ কৰিব বিচাৰিছে। আমি ক'ব বিচাৰিছোঁ যে 2021 চনত যদি বিজেপি চৰকাৰ সৎ হওক আছে তেন্তে অখিল গগৈ কাৰাগাৰৰ পৰা মুক্ত কৰক আৰু কৃষক মুক্তিৰ লগত 2021 চনত ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতাৰ কাৰণে তেওঁলোকে প্ৰস্তুত হওক। আমি কৈছোঁ যদি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সৎ হওক আছে তেন্তে অখিল গগৈ অতিশীঘ্ৰে মুকলি কৰক আৰু ৰাজনৈতিক যি প্ৰত্যাহ্বান সেই প্ৰত্যাহ্বান গ্ৰহণ কৰক। দেখিবলৈ পাইছে যে এটাৰ পিছত এটাকৈ যেনেকৈ ভুৱা গোচৰ লগাইছে। আমি ইতিমধ্যে গম পাইছোঁ যে দিল্লীৰ পৰা কোনোবা এজন এডভকেট আনিছে অখিল গগৈক দীৰ্ঘদিন কাৰাৰুদ্ধ কৰিবৰ কাৰণে। গতিকে এই ক্ষেত্ৰত যি বিজেপি চৰকাৰৰ যি ভূমিকা, যেনেকৈ কা বিৰোধী আন্দোলন তেওঁলোকে নিষেধ কৰিবলৈ যি আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লিডাৰসকলক যেনেকৈ আবদ্ধ কৰি ৰাখিছে, আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে অখিল গগৈক মুক্তি দিব লাগে। ইয়াৰ লগতে আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে জানে যে যেতিয়া প্ৰথম নদীবান বিৰোধী আন্দোলন হৈছিলে তেতিয়া ৰাজনাথ সিং ডাঙৰীয়াই নিজে গেৰুকামুখলৈ আহি বৃহৎ নদীবান্ধৰ বিৰোধিতা কৰিছিলে, বৃহৎ নদীবান্ধ নালাগে বুলি কৈছিলে। তাৰপিছত দেখিবলৈ পোৱা গ'ল যে তেওঁলোকে আজি বিজেপি দলে বৃহৎ নদীবান্ধৰ সপক্ষে মত প্ৰকাশ কৰি বৃহৎ নদীবান্ধ বনাব লৈছে। গতিকে এই ক্ষেত্ৰত বিজেপি দলৰ যি দুমুখীয়া স্থিতি, আমি ইয়াক বাতিল কৰিবলৈ বা তেওঁলোকে এই যি দুমুখীয়া স্থিতি লৈছে ইয়াক প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাইছোঁ। নহ'লে কিন্তু নাগৰিকত্ব সংশোধনী আইন আৰু বৃহৎ নদীবান্ধক লৈ পুনৰ অসমত অগ্নিগৰ্ভা পৰিস্থিতি সৃষ্টি হ'ব, অসমত পুনৰ আন্দোলনৰ সূত্ৰপাত হ'ব। ইয়াৰ পিছত কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতি বা ছাত্ৰ মুক্তি সংগ্ৰাম দোষাৰোপ কৰিলে নহ'ব, সমগ্ৰ অসমৰ ৰাইজ স্বাস্থ্যলৈ আহিব। যেতিয়ালৈকে বৃহৎ নদীবান্ধ কাম বন্ধ নহয় যেতিয়ালৈকে নাগৰিকত্ব সংশোধনী আইন বাতিল নকৰে। মুক্তি দিব লাগিব।